Oh. আমি কন্যাগাঁৱৰ পৰা এবাৰ তেজপুৰ, জামুগুৰি, চতিয়া, বিশ্বনাথ চাৰিআলি, লখিমপুৰ ইয়াত আমি মাছ দিয়াৰ ব্যৱস্থা কৰিছোঁ আৰু আমাৰ মাছৰ ৰেট সদায় একদম বজাৰৰ যিটো ৰেট থাকিব তাতকৈ আমাৰ 100-200 টকা সদায় কম থাকে। আমাৰ উদ্দেশ্য এটাই, আমি লাভ কৰাৰ উদ্দেশ্য নহয়, যে ৰাইজক আমি সন্তুষ্টি প্ৰকাশ কৰাটোৱে আমাৰ মেইন উদ্দেশ্য। মাঘৰ বিহুত সকলো ধনী দুখীয়া সকলোৱে যেন এসাঁজ খাব পাৰে সেই ব্যৱস্থাৰে আমি মাছ বজাৰত মাছ দিয়াৰ ব্যৱস্থা কৰিছোঁ। কি কি মাছ দিছিব? আমাৰ মাছ মোটামুটি ৰৌ, বাহু, মিৰিকা, কুঁহি, চিতল এইখিনি মাছ যাব। তাৰ ভিতৰত আমাৰ ডাঙৰ মাছৰ ভিতৰত চিলভাৰ কাপ, বাহু, গ্ৰাছ কাপ এইখিনি 14 কেজিলৈকে চাইজৰ মাছ যাব। ৰৌ মাছটো আমাৰ অলপ সৰু আছে, 4 কেজি 3 কেজি তেনেকুৱা চাইজৰ ৰৌ মাছ যাব পাৰে। এইটো 2 বছৰ পৰা 2 বছৰ